প্ৰিয় বন্ধু, এই দুৱেদলৈ স্বাগতম। ইয়াৰ আগৰ ছেশ্যনবোৰত আমি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এযোৰ কেনেধৰণেনো লৈখিক পদ্ধতিৰে আৰু বীজীয় পদ্ধতিৰে সমাধা কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিছিলোঁ। এই ছেশ্যনটোত আমি আলোচনা কৰিম দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰত পৰিণত কৰিব পৰা সমীকৰণৰ বিষয়ে। কেতিয়াবা আমাক এনেধৰণৰ সমীকৰণ দিয়াই থাকিব যিবোৰ ৰৈখিক নহয়, বা আমি এনেধৰণৰ কিছুমান সমীকৰণ পাব পাৰোঁ যিবোৰ ৰৈখিক নহয়। তেনে ক্ষেত্ৰত সেই সমীকৰণবোৰক আমি ৰৈখিক সমীকৰণলৈ লৈ যাব পাৰোঁনে নোৱাৰোঁ, বা তেনে সমীকৰণবোৰৰ আমি সমাধান উলিয়াব পাৰোঁনে নোৱাৰোঁ, সেই বিষয়ে আমি এই ছেশ্যনটোত আলোচনা কৰিম। এতিয়া উদাহৰণস্বৰূপে মই যদি এযোৰ সমীকৰণ ধৰি লওঁ, যে ধৰা হ'ল 3/x + 2/y = 12 আৰু 5/x - 4/y = -2। এই দুটা কি হয়? সমীকৰণ হয়। আৰু ইয়াত কি আছে? দুটা চলক আছে, এক্স আৰু ৱাই দুটা চলক। কিন্তু এই সমীকৰণযোৰ ৰৈখিক হয় জানো? এই সমীকৰণযোৰ ৰৈখিক নহয়, কিয়নো দুটা চলকৰ ৰৈখিক সমীকৰণৰ সাধাৰণ আৰ্হিটো কি? এই x + by + c = 0, য'ত a, b, c বাস্তৱ সংখ্যা। ইয়াত মই এই সমীকৰণ দুটাক ax + by + c = 0 সেই আৰ্হিটোলৈ লৈ যাব নোৱাৰোঁ। গতিকে এই সমীকৰণ দুটা কি নহয়? ৰৈখিক নহয়। এতিয়া এই সমীকৰণযোৰৰ মই সমাধান কেনেদৰে উলিয়াম? প্ৰথমতে মই চাম যে এই সমীকৰণযোৰক ৰৈখিক সমীকৰণলৈ লৈ যাব পাৰি নে নোৱাৰি। এতিয়া 1 নম্বৰ সমীকৰণটো কেনেদৰে লিখিব পাৰি? 1 নম্বৰ সমীকৰণটোক লিখিব পাৰি 3/1x + 2/1y = 12। ইয়াত 5/1x - 4/1y = -2। এতিয়া এই দুয়োটা সমীকৰণতে কি আছে? 1/x আছে আৰু 1/y আছে। এতিয়া যদি 1/x-ক p বুলি ধৰা হয় আৰু 1/y-ক q বুলি ধৰা হয়, তেতিয়া মই এই সমীকৰণ দুটা কেনেধৰণে লিখিব পাৰোঁ? তেতিয়া মই লিখিব পাৰোঁ 3p + 2q = 12, 5p - 4q = -2। এতিয়া এই সমীকৰণ দুটালৈ মন কৰিবা, মানে ইকুৱেশ্যন নম্বৰ 3 আৰু 4 মন কৰিবা। এই দুটা সমীকৰণক মই দুটা চলকৰ ৰৈখিক সমীকৰণৰ সাধাৰণ আৰ্হিলৈ লৈ যাব পাৰোঁ। আৰু ইয়াত কি আছে? দুটা চলক আছে, পি আৰু কিউ দুটা চলক। গতিকে এই দুটা কি হয়? ৰৈখিক সমীকৰণ হয়। আৰু মই কি পাওঁ? ৰৈখিক সমীকৰণৰ সমাধান উলিয়াব পাৰোঁ। কি পদ্ধতিৰে উলিয়াব পাৰোঁ? লৌকিক পদ্ধতিৰে উলিয়াব পাৰোঁ, বীজীয় পদ্ধতিৰে উলিয়াব পাৰোঁ। এই ছেশ্যনটোত মই বীজীয় পদ্ধতিৰ তিনিওটা উপায়েৰে, অৰ্থাৎ প্ৰতিস্থাপন পদ্ধতি, অপনয়ন পদ্ধতি, বজ্ৰগুণন পদ্ধতি, তিনিওটা উপায়েৰে, তিনিওটা পদ্ধতিৰে এই সমীকৰণযোৰৰ সমাধান উলিয়াবলৈ চেষ্টা কৰিম। প্ৰথমতে আহোঁ প্ৰতিস্থাপন পদ্ধতিলৈ। প্ৰতিস্থাপন পদ্ধতিত আমি কি কৰোঁ? দিয়াই থকা সমীকৰণযোৰৰ যিকোনো এটা সমীকৰণৰ পৰা যিকোনো এটা চলকক অইন চলকৰ পদত উলিয়াই লৈ আনটো সমীকৰণত সেই চলকৰ মানটো মই কি কৰোঁ? প্ৰতিষ্ঠা কৰোঁ। গতিকে প্ৰতিস্থাপন পদ্ধতিত মই কি কৰিম? মই ধৰি ল'লোঁ 3 নম্বৰ সমীকৰণটোৰ পৰা মই পিৰ মানটো উলিয়াই লওঁ, লৈ 4 নম্বৰ সমীকৰণত পিৰ মানটো প্ৰতিষ্ঠা কৰিম। গতিকে মই কি কৰোঁ? মই 3 নম্বৰ সমীকৰণৰ পৰা যদি পিৰ মানটো উলিয়াবলৈ চাওঁ, কি হ'ব? এতিয়া এই পিৰ মানটো মই ক'ত বহুৱাই দিম? 4 নম্বৰ সমীকৰণত বহুৱাই দিম। তেতিয়া কি হ'ব? ইয়াৰ পৰা আমি কি পাম? 60 - 22q = -6। ইয়াৰ পৰা আমি কিউৰ মান পাম 3। এতিয়া এই কিউৰ মানটো মই ক'ত বহুৱাই দিম? মই যে পিৰ মান উলিয়াইছিলোঁ, অৰ্থাৎ পিক যে কিউৰ পদত উলিয়াই লৈছিলোঁ, তাত মই কি কৰিম? কিউৰ মানটো বহুৱাই দিম। পিৰ মান কি পাইছিলোঁ মই? p = 12 - 2q / 3 পাইছিলোঁ। ইয়াত কিউৰ মান কি হ'ব? 3 হ'ব। অৰ্থাৎ ইয়াৰ পৰা কি পাম মই? 2 পাম। মানে মই কি পালোঁ? পিৰ মানটো 2 পালোঁ আৰু কিউৰ মান কি পালোঁ? 3 পালোঁ। এতিয়া আমি পি মানে কি পাইছিলোঁ? পিক কি বুলি ধৰি লৈছিলোঁ? 1/x বুলি ধৰিছিলোঁ আৰু কিউক কি বুলি ধৰিছিলোঁ?
ওৱান বাই ৱাই বুলি ধৰিছিলোঁ। গতিকে পি ইকুৱেলটো তোক মই কি লিখিব পাৰোঁ? পি ইকুৱেলটো টু, পি মানে কি পাইছিলোঁ? ওৱান বাই এক্স। গতিকে ইয়াৰ পৰা মই এক্সৰ মান কি পাম? ওৱান বাই টু। হয়, ঠিক একেদৰে মই কিউৰ মান কি পাইছোঁ? থ্ৰী পাইছোঁ। কিউক কি বুলি ধৰিছিলোঁ? ওৱান বাই ৱাই বুলি ধৰিছিলোঁ। ইয়াৰ পৰা মই ৱাইৰ মান কি পাম? ওৱান বাই থ্ৰী। গতিকে মই কি পালোঁ? ৱাইৰ মান ওৱান বাই থ্ৰী পালোঁ আৰু এক্সৰ মান ওৱান বাই টু পালোঁ। অৰ্থাৎ এই এক্সৰ মানটো আৰু এই ৱাইৰ মানটোৱে কি হ'ব? আমাৰ দিয়াই থকা যিযোৰ সমীকৰণ আমাক দিয়াই আছিলে, অৰ্থাৎ এই সমীকৰণযোৰৰ কি হ'ব? সমাধান হ'ব। ইয়াত মই কি কৰিছোঁ? প্ৰতিস্থাপন পদ্ধতি ব্যৱহাৰ কৰিছোঁ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত মই অপনাম পদ্ধতি ব্যৱহাৰ কৰি চাম যে এই সমীকৰণযোৰৰ সমাধান উলিয়াব পাৰিনে আৰু সমাধান একে হয়নে। এতিয়া এই সমীকৰণযোৰক মই অপনাম পদ্ধতিৰে সমাধান কৰিম। অপনাম পদ্ধতিৰে সমাধান কৰোঁতে আমি কি কৰোঁ? দিয়াই থকা সমীকৰণযোৰৰ যি চলক থাকিব, দুটা চলক থাকিব, তাৰে যিকোনো এটাক অপনাম কৰি লওঁ বা আঁতৰাই লওঁ। ইয়াত দুটা চলক আছে, পি আৰু কিউ। মই ধৰি ল'লোঁ মই ইয়াত কিউক অপনাম কৰিম বা কিউক আঁতৰাই লওঁ। কিউক আঁতৰাবৰ বাবে কি হ'ব লাগিব? দুয়োটা সমীকৰণতে কিউৰ সহগৰ সাংখ্যিক মানটো একেই হ'ব লাগিব। ইয়াত কিউৰ সহগ আছে টু আৰু ইয়াত কিউৰ সহগ আছে ফ'ৰ, একেই নহয়। এতিয়া এই কিউৰ সহগ দুটা সাংখ্যিক ৰূপত মই একে কৰি ল'ব লাগিলে কি কৰিব লাগিব? মই তিনি নম্বৰ সমীকৰণটোক দুই এটাৰে পূৰণ কৰিব লাগিব। তিনি নম্বৰ সমীকৰণটোক দুইৰে পূৰণ কৰিলে কি হ'ব? ছিক্স পি প্লাছ ফ'ৰ কিউ ইকুৱেল টু টুৱেণ্টি ফ'ৰ। আৰু চাৰি নম্বৰ সমীকৰণটোক মই ওৱানেৰে পূৰণ কৰিম। হয়, দুয়োটা সমীকৰণকে আকৌ নামকৰণ কৰিলোঁ এ আৰু বি বুলি। এতিয়া এই সমীকৰণ দুটাত চোৱা, কিউৰ সহগৰ, কিউৰ যিটো সহগ হয় সেই সহগৰ সাংখ্যিক মান দুটা কি আছে? একেই আছে। হয়, এতিয়া এই কিউক অপনাম কৰিব লাগিলে মই কি কৰিম? এ আৰু বি এই সমীকৰণ দুটা মই যোগ কৰি দিম। তেতিয়া হ'ব ইলেভেন পি ইকুৱেল টু টুৱেণ্টি টু। পিৰ মান কি পাম মই? টু পাম। এই পিৰ মানটো এই দুটা সমীকৰণৰ থ্ৰী বা ফ'ৰ ইকুৱেশ্যন দুটাৰ যিকোনো এটা ইকুৱেশ্যনত মই কি কৰিম? পিৰ মানটো বহুৱাই দিম। মই যদি তিনি নম্বৰ সমীকৰণটোত বহুৱাই দিওঁ তেতিয়া কি হ'ব? থ্ৰী ইনটু টু প্লাছ টু কিউ ইকুৱেল টু টুৱেল্ভ। ইয়াৰ পৰা কিউৰ মান কি পাম? থ্ৰী পাম। গতিকে পিৰ মান কি পালোঁ? টু পালোঁ আৰু কিউৰ মান থ্ৰী পালোঁ। আকৌ আমি কি ধৰি লৈছিলোঁ? পি ইকুৱেল টু ওৱান বাই এক্স, কিউ ইকুৱেল টু ওৱান বাই ৱাই বুলি ধৰি লৈছিলোঁ। গতিকে পি ইকুৱেল টু টুৰ পৰা মই কি লিখিব পাৰোঁ? পি ইকুৱেল টু টুৰ পৰা মই লিখিব পাৰোঁ ওৱান বাই এক্স ইকুৱেল টু টু, এক্স ইকুৱেল টু ওৱান বাই টু। আকৌ কিউৰ মান যে থ্ৰী পাইছোঁ, কিউক কি লিখিব পাৰোঁ? ওৱান বাই ৱাই। ইয়াৰ পৰা মই ৱাইৰ মান কি পাম? ওৱান বাই থ্ৰী পাম। গতিকে এক্স ইকুৱেল টু ওৱান বাই টু আৰু ৱাই ইকুৱেল টু ওৱান বাই থ্ৰী কি হ'ব? এই যে সমীকৰণযোৰ দিয়া আছিলে অৰৈখিক সমীকৰণযোৰ, সেই সমীকৰণযোৰৰ কি হ'ব? এটা সমাধান হ'ব। ইয়াত মই কি কৰিছোঁ? অপনাম পদ্ধতি ব্যৱহাৰ কৰিছোঁ। ইয়াৰ পিছত এই সমীকৰণ দুটাক, এই ৰৈখিক সমীকৰণ দুটাক মই বজ্ৰগুণন পদ্ধতিৰে সমাধান কৰি চাম যে সমাধান দুটা একেই হয় নে নহয়। এতিয়া আমি তিৰ্যক গুণন বা বজ্ৰগুণন পদ্ধতি ব্যৱহাৰ কৰিম। তাৰ বাবে এই সমীকৰণ দুটাক প্ৰথমতে ৰৈখিক সমীকৰণৰ, অৰ্থাৎ দুটা চলক বিশিষ্ট ৰৈখিক সমীকৰণৰ সাধাৰণ আৰ্হিলৈ লৈ যাম। এই সমীকৰণ দুটাক যদি মই সাধাৰণ আৰ্হিত চাবলৈ যাওঁ তেতিয়া কি হ'ব? থ্ৰী পি প্লাছ টু কিউ মাইনাছ টুৱেল্ভ ইকুৱেল টু জিৰ' আৰু ফাইভ পি মাইনাছ ফ'ৰ কিউ প্লাছ টু ইকুৱেল টু জিৰ'। এতিয়া কি কৰিম মই? তিৰ্যক গুণন পদ্ধতি ব্যৱহাৰ কৰিম। তিৰ্যক গুণন পদ্ধতিত কি লিখি লৈছিলোঁ? মই চলকৰ সহগ পদবোৰ লিখি লৈছিলোঁ আৰু ধ্ৰুৱক লিখি লৈছিলোঁ। হয়, কেনেদৰে লিখিছিলোঁ? পিৰ সহগ, কিউৰ সহগ, ইয়াৰ পিছত আছে ধ্ৰুৱক পদ, আকৌ পিৰ সহগ। হয়, এতিয়া দুয়োটা সমীকৰণৰ পৰাই মই কি পাম? আৰু একেবাৰে শেষৰ সমীকৰণটোৰ পৰা পাম ফাইভ। হয়, তাৰপিছত আমি এটা আৰ্হি সজাই লৈছিলোঁ। এতিয়া পিৰ তলৰ পদটো পাবলৈকে আমি কি কৰিছিলোঁ? পিৰ তলৰ পদটো পাবলৈ আমি পূৰণটো কৰিছিলোঁ এনেধৰণে। হয়, তেতিয়া কি হ'ব? আকৌ কিউৰ তলৰ পদটো পাবলৈ মই কি কৰিছিলোঁ? পূৰণটো এনেকৈ কৰিছিলোঁ। হয়,
আকৌ একৰ তলৰ পদটো পাবলৈ পূৰণটো আছিলে এই ধৰণে, এইটো দিশত। প্ৰথমতে তিনি পূৰণ মাইনাছ চাৰি আছিলে, মাইনাছ ফ'ৰ আছিলে, তো কি হ'ব? হয়, ইয়াৰ পিছত এইটো আমি পাম হয়। এতিয়া কি কৰি ল'ম, এবাৰ মই পিৰ মান উলিয়াবলৈ এইটো সমান এইটো ধৰিম, আৰু এবাৰ কিউৰ মান পাবলৈ এইটো সমান এইটো ধৰিম, হয়। গতিকে কি লিখিম, পি ডিভাইডেড বাই মাইনাছ 44 ইকুৱেল টু 1 বাই মাইনাছ 22। ইয়াৰ পৰা মই পিৰ মান কি পাম, পিৰ মান পাম 2। আকৌ কিউৰ মানৰ বাবে কি কৰিম, কিউ বাই মাইনাছ 66 ইকুৱেল টু 1 বাই মাইনাছ 22। ইয়াৰ পৰা মই কিউৰ মান কি পাম, 3 পাম, হয়। গতিকে পি ইকুৱেল টু 2 আৰু কিউ ইকুৱেল টু 3 কি হ'ল, এই সমীকৰণযোৰৰ নাইবা এই সমীকৰণযোৰৰ কি হ'ল, সমাধান হ'ল। এতিয়া পি কি বুলি ধৰি লৈছিলোঁ, 1 বাই এক্স, আৰু কিউ কি ধৰিছিলোঁ, 1 বাই ৱাই বুলি ধৰিছিলোঁ। গতিকে যদি পি ইকুৱেল টু 2 হয়, অৰ্থাৎ তাৰ পৰা ক'ব পাৰিম 1 বাই এক্স ইকুৱেল টু 2, অৰ্থাৎ এক্সৰ মান পাম মই 1 বাই 2। আকৌ কিউ ইকুৱেল টু যেতিয়া 3 হ'ব, কিউক মই কি বুলি ধৰিছিলোঁ, 1 বাই ৱাই, গতিকে কিউ ইকুৱেল টু 3 লিখিব পাৰিম 1 বাই ৱাই ইকুৱেল টু 3, অৰ্থাৎ ৱাইৰ মান মই কি পাম, 1 বাই 3, অৰ্থাৎ এক্স ইকুৱেল টু 1 বাই 2 আৰু ৱাই ইকুৱেল টু 1 বাই 3, এই অৰৈখিক সমীকৰণযোৰৰ কি হ'ল, এটা সমাধান হ'ল। তিনিওটা ক্ষেত্ৰতেই, অৰ্থাৎ প্ৰতিস্থাপন পদ্ধতি ব্যৱহাৰ কৰোঁতেই বা অপনয়ন পদ্ধতি ব্যৱহাৰ কৰোঁতেই নাইবা যেতিয়া আমি তিৰ্যক গুণন পদ্ধতি ব্যৱহাৰ কৰিছোঁ, প্ৰত্যেকটো পদ্ধতিতে সমাধান একেই পাইছোঁ, এক্স ইকুৱেল টু 1 বাই 2 আৰু ৱাই ইকুৱেল টু 1 বাই 3। এতিয়া যদি মই এক্স ইকুৱেল টু 1 বাই 2 আৰু ৱাই ইকুৱেল টু 1 বাই 3টো এই সমীকৰণযোৰত মই বহুৱাই চাওঁ যে সমাধান হয়নে নহয়, তেতিয়া কি পাম, তেতিয়া এই এক নম্বৰ সমীকৰণত মই এক্সৰ জেগাত কি বহুৱাই চাব পাৰোঁ, 1 বাই 2 বহুৱাম, আৰু ৱাইৰ জেগাত মই কি বহুৱাই চাম, 1 বাই 3 বহুৱাই চাম। তেতিয়া কি পাম আমি, লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইড কি পাম, ইকুৱেল পাম এক নম্বৰ সমীকৰণটোৰ বাবে। আকৌ দুই নম্বৰ সমীকৰণটোৰ বাবে মই যদি এক্স ইকুৱেল টু 1 বাই 2 বহুৱাই দিওঁ আৰু ৱাই ইকুৱেল টু 1 বাই 3 বহুৱাই দিম, তেতিয়াও মই কি পাম, লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইড একেই পাম। অৰ্থাৎ এক্স ইকুৱেল টু 1 বাই 2 আৰু ৱাই ইকুৱেল টু 1 বাই 3 দিয়াই থকা অৰৈখিক সমীকৰণযোৰ কি হ'ব, সমাধান হ'ব। গতিকে আশা কৰোঁ যে এই গোটেই ছেশ্যনটোত তোমালোকে দুটা চলকৰ ৰৈখিক সমীকৰণৰ জোৰত পৰিণত কৰিব পৰা সমীকৰণৰ বিষয়ে ভালদৰে বুজিবলৈ সক্ষম হ'লা, অৰ্থাৎ কেনেধৰণেনো কিছুমান অৰৈখিক সমীকৰণক আমি ৰৈখিক সমীকৰণলৈ ৰূপান্তৰ কৰি তাৰ সমাধান উলিয়াব পাৰোঁ সেই বিষয়ে ভালদৰে বুজিবলৈ সক্ষম হ'লা। ইয়াৰ পৰৱৰ্তী ছেশ্যনত আমি এই অধ্যায়টিৰ সাৰাংশ আলোচনা কৰিম।